একো কৰা নাই পইচা লোৱা নাই পইচা লোৱা নাই এইটো মিছা কথা এইটো আৰু আৰু সেই ল'ৰাটো কি উদ্দেশ্যে গৈছিল ল'ৰাটো ড্ৰাগ ল'ৰাটো ড্ৰাগ বেপাৰী আছিল ড্ৰাগ ধৰিব গৈছিলোঁ ল'ৰাটো ড্ৰাগ বেপাৰী একো কৰা নাই পইচা লোৱা নাই পইচা লোৱা নাই এইটো মিছা কথা এইটো আৰু আৰু সেই ল'ৰাটো কি উদ্দেশ্যে গৈছিল ল'ৰাটো ড্ৰাগ বেপাৰী আছিল ড্ৰাগ ধৰিব গৈছিলোঁ ল'ৰাটো ড্ৰাগ বেপাৰী আছিল।